Hello everyone, welcome to Niori. আৰু আজি আমি keychain বনাম alphabet keychain বনাম তাৰ কাৰণে আমাক দুটা yarn লাগিব কেচি আৰু দুটা হুক যদি এটাইও হ'ব পাৰে অপচনাল হয় দুটা হুক মই দুটা ইউজ কৰিছো বলক পিছে ভিডিওটো আৰম্ভ কৰো ফাৰ্ষ্টতে আমি এটা স্লিপ নট কৰি 18টা চেইন বনাম উঠৰটা চেইন হৈ গল এতিয়া আমি আৰু এটা চেইন কৰি টোটাল 19 টা মানে 18টা সিঙ্গেল ক্রোশে কৰিম মানে আমাক টোটাল 18টা সিঙ্গেল ক্রোশে লাগে এই কাৰণে 19 টা চেইন কৰিলো ফাৰ্ষ্টতে 18টা প্লাস 1 চেইন এতিয়া আমি গুটে গিটা চেইনত মানে সেকেন্ড চেইনটোৰ পৰা গুটে গিটা চেইনত সিঙ্গেল ক্রোশে কৰি যাম এনেকে আপোনালোকে গুটে গিটা চেইনত সিঙ্গেল ক্রোশে কৰি যাওক 18টা সিঙ্গেল ক্রোশে হৈ গল এতিয়া আমি আকৌ চেইন 1 কৰি এনেকে ঘূৰাই দিম আৰু সেম গুটে গিটা সিঙ্গেল ক্রোশেট আৰু এবাৰ সিঙ্গেল ক্রোশে কৰি দিম মানে 18টা আকৌ 18টা সিঙ্গেল ক্রোশে এনেকে আপোনালোকে গুটে গিটা কৰি যাওক 18টা সিঙ্গেল ক্রোশে হৈ গল ফাৰ্ষ্টতে আমি চেইন কৰিছিলো তাৰপিছত 19 টা চেইন কৰিছিলো 18 + 1 তাৰপিছত এতিয়া 18টা সিঙ্গেল ক্রোশে এতিয়া আমি চেইন 1 কৰি প্ৰজেক্টটো উল্টাই দিম এনেকে উল্টাই দিয়াৰ পিছত এতিয়া আমি নেক্সট ৰাউণ্ডত 16টা সিঙ্গেল ক্রোশে কৰিম মানে লাষ্টৰ দুটাত নকৰো ফাৰ্ষ্টৰ পৰা গুটে গিটা সিঙ্গেল ক্রোশে কৰি যাওক 1 2 3 4 এনেকে আপোনালোকে গুটে গিটা কৰি যাওক মাত্ৰ লাষ্টৰ দুটা স্টিচ এৰি দিব 18টা মানে আমি 16 নম্বৰ 16 টোলে কৰিম এই দুটা এৰি দিব 16টা সিঙ্গেল ক্রোশে কৰিম আপোনালোকে 16টা সিঙ্গেল ক্রোশে কৰি লওক বাকি গুটে গিটা এটা এটা কৰি লওক 16টা সিঙ্গেল ক্রোশে হৈ গল দুটা ৰৈ গৈছে 16টা হৈ গল এতিয়া আমি 12টা চেইন কৰিম 1 2 3 4 5 6 7 8 9 10 11 আৰু 12 12টা আমি চেইন কৰিলো 12টা ইয়া দেখিব পাৰে 12টা চেইনৰ পিছত এতিয়া আমি এই চেইন গিটাত কাম কৰি যাম মানে এটো ঘূৰাই দিলো এতিয়া 12টা চেইন হল এতিয়া আপোনালোকে ফাৰ্ষ্টৰ পৰা কাউন্ট কৰক 10টা সিঙ্গেল ক্রোশে 1 2 3 4 5 6 7 8 9 10 এইটোত আমি স্লিপ স্টিচ কৰিব লাগিব এই 10th নম্বৰটো ওপৰৰ পৰা 10th নম্বৰটোত আমি এই চেইনটো স্লিপ স্টিচ কৰিব লাগিব স্লিপ স্টিচ কৰিলো এবাৰ এটা নেক্সট চেইনটো আৰু এবাৰ স্লিপ স্টিচ কৰিলো নেক্সট চেইনটো এয়া নেক্সট চেইনটো আমি স্লিপ স্টিচ কৰি দিছো এটা স্লিপ স্টিচ কৰাৰ পিছত এই চেইনটোত আমি কৰিম এটা এই চেইনটোত কৰিব ফাৰ্স্ট তিনিটা চেইনত সিঙ্গেল ক্রোশে কৰিব লাগিব 1 2 আৰু 3 তিনিটা সিঙ্গেল ক্রোশে হৈ গল এতিয়া এটা ইনক্রিজ কৰিম আমি 1 আৰু 2 তাৰপিছত ইনক্রিজৰ পিছত এতিয়া এটা হাফ ডাবল ক্রোশে ইনক্রিজ মানে এটা চেইনতে দুটা হাফ ডাবল ক্রোশে
1 আৰু 2 তাৰ পিছৰ চেইনটোত এটা হাফ ডাবল ক্ৰচে তাৰ পিছৰ চেইনটোত আকৌ এটা হাফ ডাবল ক্ৰচে ইনক্ৰিজ মানে এটা চেইনত দুটা হাফ ডাবল ক্ৰচে 2 এতিয়া আমি সিঙ্গল ক্ৰচে ইনক্ৰিজ কৰিম মানে নৰ্মেল ইনক্ৰিজ যোনটো আমি কৰোঁ এটা চেইনত দুটা সিঙ্গল ক্ৰচে এতিয়া আমি তিনিটা সিঙ্গল ক্ৰচে কৰিম বাকি তিনিটা চেইনত 1 2 আৰু 3 এতিয়া স্লিপ ষ্টিচ কৰি দিব লাগিব এইটো এটা স্লিপ ষ্টিচ আৰু এই মেইন যোনটো আছিল নহয় কামৰ এই মেইন তাতে আমি দুটা এৰিছিলোঁ নহয় তাৰে প্ৰথমটোত এইটো স্লিপ ষ্টিচ হৈ গ'ল এতিয়া আমি এনেকৈ টাৰ্ণ কৰিলোঁ টাৰ্ণ কৰি আকৌ ওপৰত কৰি যাম ফাৰ্ষ্টতে এতিয়া আমি ইয়াৰে পাঁচটাত 1 2 3 4 5 এই পাঁচটা চেইনত এই পাঁচটা আমি হাফ ডাবল ক্ৰচে ইনক্ৰিজ কৰিম মানে এটা চেইনত দুটা হাফ ডাবল ক্ৰচে A B 1 হৈ গ'ল এইটো নেক্সট 2 এইটো A B 2 হৈ গ'ল এতিয়া 3 A B 3 হৈ গ'ল এতিয়া 4 A B 5 এইটো লাষ্ট A B 5 হৈ গ'ল এতিয়া আমি বাকিকেইটা পাঁচটা সিঙ্গল ক্ৰচে কৰিম এটা সিঙ্গল ক্ৰচে 1 হাফ ডাবল ক্ৰচে তাৰপিছত পাঁচটা সিঙ্গল ক্ৰচে এইখিনিত আপুনি এটা ইনক্ৰিজ কৰি দিয়ক সিঙ্গল ক্ৰচে ইনক্ৰিজ মানে এটা চেইনত দুটা সিঙ্গল ক্ৰচে তাৰপিছত আকৌ নেক্সট চেইন কেইটাত সিঙ্গল ক্ৰচে কৰিলোঁ দুটা চেইন ৰৈছে এতিয়া আমি নেক্সট চেইনটোত এটা সিঙ্গল ক্ৰচে কৰি চেইন কৰিম চেইন 9 1 2 3 4 5 6 7 8 আৰু 9 9টা আমি সিঙ্গল ক্ৰচে কৰিলোঁ 9টা সিঙ্গল ক্ৰচে কৰাৰ পিছত এতিয়া আমি ইয়াতে ইনক্ৰিজ কৰিম 1 2 প্ৰথম চেইনটোত এটা ইনক্ৰিজ তাৰপিছত গোটেইকেইটা চেইনত এটা সিঙ্গল ক্ৰচে 1 2 এনেকৈ গোটেইকেইটা চেইনত আপোনালোকে এটা সিঙ্গল ক্ৰচে কৰি দিয়ক লাষ্ট সিঙ্গল ক্ৰচে এতিয়া আমি এই যে এনেকৈ আছিল ইয়াতে দুটা এৰিছিলোঁ আমি চেইন তাতে এটা সিঙ্গল ক্ৰচে স্লিপ ষ্টিচ কৰিম
এইটোত আমি এটা স্লিপ ষ্টিচ কৰিম স্লিপ ষ্টিচ কৰিলোঁ চাব পাৰে আৰটো হৈছে মাত্ৰ এইটো আৰু এবাৰ আমি এইখিনিৰ পৰা আৰু এবাৰ আমি কি কওঁ সিংগল ক্ৰচে আৰু এটা ৰাউণ্ড কৰিলে আমাৰ আৰটো ৰেডি হৈ যাব সেইকাৰণে নেক্সট ৰাউণ্ডটো আমি কৰিম আৰু এবাৰ আপোনালোকে এটা স্লিপ ষ্টিচ কৰি দিয়ক নেক্সট চেইনটোত স্লিপ ষ্টিচ কৰাৰ পিছত চেইন ওৱান কৰি এইখিনিৰ পৰা সিংগল ক্ৰচে কৰি যাওক গোটেইকেইটা চেইনত ওৱান ৰেডি হৈ যাব এতিয়া আমাৰ আৰটো ৰেডি হৈছে মাত্ৰ আমি আউটলাইন কৰিব আছে মই লাষ্ট সিংগল ক্ৰচেটো কৰি এটা জাষ্ট চেইন কৰি দিলোঁ যাতে টাইট হৈ থাকিল সেইটো বস্তু তাৰপিছত আপোনালোকে এইখিনি কাটি দিলে হ'ল কাটি দিলোঁ এতিয়া আমি হোৱাইট কালাৰৰ আউটলাইন কৰিম হোৱাইট কালাৰ আউটলাইন কৰিব এটা অকণমান সাইজ ডাঙৰ মানে এইটো যদি মোৰ 3 mm আছে এইটো 3.25 লৈ আছোঁ যদি নাথাকে আপোনালোকে সিম হুকেৰেও কৰিব পাৰে এতিয়া আমি আউটলাইন কৰিব এইখিনি মানত যিকোনো এটা চেইনত জইন কৰিব পাৰে মই ফাৰ্ষ্ট চেইনটোতে কৰিছোঁ ফাৰ্ষ্ট চেইনটোত হোৱাইট কালাৰ yarn লৈ জইন কৰি দিয়ক এনেকৈ জইন হৈ গ'ল আৰু এটা চেইন জইন এতিয়া আমি দুটা চেইন কৰিম কৰি নেক্সট ইয়াতে যোনটো ৰেড কালাৰটো আছে তাৰে চেইন এটাত গৈ স্লিপ ষ্টিচ কৰিম তাৰপিছত আকৌ আমি দুটা চেইন 1 2 তাৰপিছত এটা আমি এৰি দিম ইয়াতে নেক্সট চেইন এটা এৰি আমি এইটো এৰি বেলেগ এটা চেইনত গৈ স্লিপ ষ্টিচ কৰিম এনেকৈ চেইন কৰি যাওক 1 2 তাৰপিছত এটা চেইন এৰি নেক্সট চেইনটোত স্লিপ ষ্টিচ সেম আকৌ এবাৰ দেখাইছোঁ 1 2 এটা চেইন এৰি নেক্সট চেইনটোত স্লিপ ষ্টিচ এনেকৈ আপোনালোকে গোটেই আউটলাইন কৰি দিয়ক মানে আৰৰ সাইডে গোটেই আউটলাইন কৰি দিয়ক আপোনালোকে স্লিপ ষ্টিচ কৰি অলপ আগতলৈ কাটি দিব অলপমান এইখিনি যাতে আমি এইটো এনেকৈ সোমাই দিব পাৰোঁ এনেকৈ সোমাই দিব এইটো এনেকৈ সোমাই দিলে খুলি যোৱা চান্স নাথাকে আৰু দেখিবও ভাল লাগে একো ৰুল নাই আপোনালোকে যেনেকৈ পাৰে সোমাই দিয়ক অকণমান সোমাই উঠি কাটি দিব পাৰে এনেকৈ এইটো কাটি দিছোঁ ইয়াতে আৰু যিমান এক্সট্ৰা ষ্টিচেছবোৰ আছে আপোনালোকে এইখিনি কাটি দিয়ক keychain ৰেডি হৈ গ'ল আপোনালোকে এনেকৈ এতিয়া এটা হুক keychain এটা ইয়াতে লগাই দিব পাৰে লগাই উঠি এটা আপোনালোকে টাইট থ্যাংক ইউ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা ভিডিঅ'ছৰ বাবে আৰু লগ পাম আন এটি ভিডিঅ'ত তেতিয়ালৈ বাই বাই